আগতে চিঠিতে সকলোবিলাক মনৰ কথা লিখিছিল আগৰ দিনত মোবাইলৰ যুগ নাছিল এতিয়া মোবাইলতে সকলোখিনি হয় ভাল বেয়া খবৰ খাতি লয় কিন্তু আগতে চিঠিত সকলো মনৰ কথা সুন্দৰকৈ লিখিছিল এয়া চিঠি মই সাঁচি ৰাখি থৈছোঁ মোৰ মা দেউতাই জ্ঞানোলৈ বিয়াৰ পিছত মোৰ দেউতাই লিখিছিল বিৰান্নব্বৈ চনত মোৰ মৰমৰ যি লোকুমণি মুনু জোঁৱাই পুত্ৰ শৰত প্ৰথমতে মোৰ আশীৰ্বাদ তোমালোকৰ সকলোটিলৈকে যাচিলোঁ যাতে সদায়ে সুকলমে কুশলে থকা ঔ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে তোমালোকক সৰ্বতো প্ৰকাৰে উন্নতি বিধান কৰি আনন্দৰে ৰাখক সিদিনা তোমালোকৰ চিঠি পালোঁ চিঠি পাই পুনৰ মনত প্ৰতিক্ৰিয়া হোৱাৰ ভাৱবোৰ কথাৰে প্ৰকাশ কৰাৰ প্ৰয়াস জাগি লিখিবলৈ ল'লোঁ তোমালোকৰ অনুভূতিবোৰ অভাৱবোৰ দুখবোৰ আনন্দবোৰ সকলোবোৰ আমাৰেই তোমালোকে দুখ পালে আমিয়েই দুখ পাওঁ তোমালোকে সুখে আনন্দে থাকিলে আমিও বৰ আমিও তাৰ ভাগ পাওঁ সেইটো হয়তো তোমালোকে অনুভৱ কৰিব পৰা নাই নিজৰ ল'ৰা ছোৱালী দূৰৈত ৰাখি মাক দেউতাকে নিতৌ হৃদয়ত যি সন্তাপ পায় সেই কথা আমাৰ আত্মাহে আমাক জনায় তোমালোকে নুবুজিবা আনে নুবুজিলেও বিশেষকৈ মই তাক ভালদৰে অনুভৱ কৰিব পাৰোঁ সংসাৰৰ মায়াৰ তাৰণা ৰছীডাল বৰ কোমল কৰ্তব্যত আহ্বানত কৰ্তব্যৰ আহ্বানতে ইজনে সিজনক এৰি থাকিব লগা হয় নহ'লে বিপদগ্ৰস্ত সংসাৰত সকলো আপোন মানুহেই একেলগে ধূপ পাতি থাকি দিন কটাবলৈ হাবিয়াস কৰে জীৱন যুদ্ধত মন ভাগৰি পৰা নাই এতিয়াও যদিও মই নিঃসহায় কাৰণ স্বয়ং ভগৱানেই মোৰ সাক্ষী আছে সাৰথী আছে যাৰ কৃপাত আজিও সুসৰিয়ে জীয়াই আছোঁ তোমালোকৰ ৰং বিৰঙৰ সংসাৰ চাবৰ বাবে আনন্দ উপভোগ কৰিবৰ বাবে মই কাকো বেয়া নাপাওঁ সকলোকে বিশ্বাস কৰোঁ অৰ্থৰে নোৱাৰিলেও আনভাগে যি পাৰোঁ উপকাৰ কৰোঁ আৰু কৰোঁ কাৰো ওপৰত মই আক্ষেপ লৈ নাথাকোঁ কেতিয়াবা কোনোবাই দুখত বিচৰাটো সময়ত দিব নোৱাৰাৰ নোৱাৰিব পাৰোঁ আৱেগত অনুভূতি হৈ অজানিতে কিছু কথা কৈ দিওঁ বা লিখোঁ শান্তনা পাওঁ সেয়ে লিখোঁ বেয়া নাপাবা মৰমৰ নাতি দুটাৰ ফটো কেইখনকে ৰাতিপুৱা গধূলি চাই চাই কাষতে থকা যেন পাওঁ আৰু সেয়ে সান্তনা বুলি ভাবোঁ ক'ৰবালৈ ভাল কামত অহা যোৱা কৰা কৰোঁতে ৰাস্তাত ধৰ্মীয় কিবা মন্দিৰ গছ গছনি দেখিলে তোমালোকৰ মংগলৰ কথা চিন্তা কৰিয়েই ভগৱানক প্ৰাৰ্থনা কৰোঁ মোৰতো দোৱাই পাৰ হৈ যাওঁ সেয়ে কৈছোঁ মোৰ হৃদয়ত মানে আমাৰ হৃদয়ত তোমালোকৰ প্ৰতি বেয়া পোৱা ভাৱ বা কিবা অসৎ চিন্তা এইবোৰ খনিকৰ হেও মনলৈ নানো ভুল নুবুজিবা সৎ পথত থাকি সৎ কৰ্ম কৰি যোৱা নিশ্চয় ভগৱানে চকু মেলি চাব কাৰণ সত্যতহে ভগৱান দৰ্শন দিয়ে মানে সত্যই ভগৱান জীৱনত কেতিয়াবা দুৰ্বল মুহূৰ্ত আহিলে বিচলিত নহ'বা দুটি মন এটি হৈ ভগৱানক প্ৰাৰ্থনা কৰিবা পৰিত্ৰাণ পাবা বেছি মিলি শুওঁ সকলোটিলৈ তোমালোকৰ সকলোটিয়ে ভাল তোমালোকৰ ভাল বুলি জানি আনন্দ পাইছোঁ কিবা অসুবিধা হ'লে লগে লগে জনাবা পুনৰ মৰমৰ নাতি দুটাক মৰমৰ চুমা যাচিবা তোমালোকলৈ মৰমৰ আশীৰ্বাদ জনাই আজিলৈ আহিছোঁ ইটি তোমালোকৰ দেউতা শ্ৰীযুত হেমদত্ত ভগৱানে যেন সকলোটিকে চিৰকালে কুশলে ৰাখক এয়ে আমাৰ প্ৰাৰ্থনা মাক দেউতাকে সদায় ল'ৰা ছোৱালী ভালটো কামনা কৰি সদায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰে যে ল'ৰা ছোৱালীকেইটা ভালে কুশলে থাকক সিহঁতেই আমাৰ সম্পত্তি আমাৰ সম্পত্তি বুলিবলৈ বেলেগ একো নাই আজি মোৰ দেউতাই মায়ে আমি ভালে কুশলে থকাটোৱে সদায় কামনা কৰে আজি মোৰ দেউতা বহুত অসুস্থ তেওঁ সকলোবিলাক কথা পাহৰিবলৈ আৰম্ভ কৰিছে কি যেন আমাকেই তেওঁ চিনি নোপোৱা হৈছে আমাৰ নামো তেওঁ লাহে লাহে পাহৰি হৈ আহি পাহৰি আহিছে যিজন মানুহে দিনে দিনক ৰাতি ৰাতি দিন কৰি কৰ্ম কৰ্মকেই জীৱনৰ সাৰথি বুলি ভাবি কৰ্ম কৰি গ'ল আজি সেইজন দেউতা বহুত নিসহায় হৈ পৰিছে আমি কি কৰিম ভাবিয়েই নাপাওঁ এতিয়া মাত্ৰ তেওঁ মাক মাৰ বাদে তেওঁ আনকো চিনি নাপায় এটা সময়ত কৰ্মত ব্যস্ততাৰ বাবে মাক তেওঁ সময়েই দিব নোৱাৰিছিল আমাৰ চকুৰ আগত আমি নিজেই দেখিছিলোঁ কিন্তু আজি তেওঁ এনেকুৱা তেওঁ এনেকুৱাই মাক খন্তেকৰ কাৰণেও এৰি দিব নোৱাৰে আমাক সকলোকে পাহৰি গৈছে যদিও মাক একেবাৰে পাহৰিব পৰা নাই গতিকে মা মন্দিৰলৈ গ'লেও নামঘৰলৈ গ'লেও সুধি থাকিব মা ক'ত গৈছে সৰু ল'ৰাৰ দৰে মা মোৰ দেউতা এতিয়া হৈ পৰিছে দেউতাৰ চিঠিৰ প্ৰতিবোৰ প্ৰতিটো কথাই প্ৰতিটো লিখনিয়ে আজিও মোক কন্দুৱায় দেউতাই বিয়াৰ পিছত লিখিছিল এখন চিঠিত নতুন ঘৰৰ নতুন মানুহ লগ পাবা কিন্তু কোনোবাই কিবা ক'লে উল্টাই উত্তৰ নিদিবা ধৈৰ্য্য বিশ্বাস সৌৰ্য বিশ্বাসেৰে সহ্যৰে এই তিনিটা গুণ লগত লৈ সংসাৰখন আগুৱাই লৈ যাবা আজি এই দেউতাৰ মাৰ এই তিনিটা গুণ তিনিওটা কথা আজি লগত লৈ আগবাঢ়ি সংসাৰখন আগবঢ়াই আহি আছোঁ সংসাৰত বহুতো ঘাত প্ৰতিঘাত বহুতো কাঁইটীয়া ৰাস্তাৰে পাৰ হৈ আহিলোঁ সদনামে বদনামে তথাপিও মই বিচলিত হোৱা নাই কাৰণ মোৰ লগত মোৰ মা দেউতা আছে আৰু মোৰ লগত মোৰ ভগৱান আছে আৰু মোৰ ল'ৰা ছোৱালীকেইটাও মোৰ ওপৰত মোক বহুত উৎসাহ দিয়ে মোক বহুত প্ৰেৰণা যোগায় আৰু মোৰ মানুহজনেও মোক বহুতখিনি উৎসাহ দিয়ে মোক প্ৰেৰণা যোগায় গতিকে মই ভালে বেয়াই হওক ভুলে শুদ্ধই হওক মই আজি মোৰ সংসাৰখন মোৰ মা দেউতা পৰিয়ালৰ সকলোৰে আশীৰ্বাদত মই আজি আগুৱাই লৈ গৈ আছোঁ নাজানো আৰু কিমান দূৰ আগুৱাই নিব পাৰোঁ মোৰ অন্তৰত কাৰো প্ৰতি বেয়া ভাৱ নাথাকে আৰু মোৰ মা দেউতাইও সেইখিনি শিকোৱা নাছিল যে কাৰোবাৰ প্ৰতি বেয়া ভাৱ লৈ থাকিবলৈ বা কাৰোবাক হিংসা কৰিবলৈ আৰু কাৰোবাক ওপৰত প্ৰতিজ্ঞা ল'বলৈ গতিকে মা দেউতাই যিখিনি সংস্কাৰ দিছিল সেই সংস্কাৰ মতে আজি মই মোৰ সংসাৰখন চলাই লৈ আহি আছোঁ বহুতো ঘাত প্ৰতিঘাতৰ মাজেদিয়ে মই আজি এইখিনি আগুৱাই আহিছোঁ ভগৱানক কিবা মনত কষ্ট পালে কিবা সমস্যা হ'লে মই সদায় ভগৱানক প্ৰাৰ্থনা কৰোঁ মা কামাখ্যাক প্ৰাৰ্থনা কৰোঁ তেওঁৱেই আমাক সকলো ৰাস্তা দেখুৱাই নিব আৰু দেখুৱাই দি আহিছে গতিকে বিশ্বাসে মিলয় কৰি বিশ্বাস কৰোঁ ভগৱানক মা দেউতা মোৰ বহুত শ্ৰদ্ধাৰ বহুত মৰমৰ হয়তো মোৰ নিজৰ সংসাৰৰ বান্ধোনত মায়াত পৰি হয়তো কেতিয়াবা মোৰ মা দেউতাক মই চাব পৰা নাই ছোৱালীৰ কৰ্তব্য হয় দায়িত্বও হয় কিন্তু কেতিয়াবা এনেকুৱা কিছুমান সমস্যাহি পৰে যেতিয়া ছোৱালীজনীৰ হাতত একো নাথাকে তেতিয়া সেই ছোৱালীজনীও অসহায়ো কৰে তেতিয়া তেওঁ মাক দেউতাকক চাব খুজিলেও চাব নোৱাৰে গতিকে সেইটো সেই তাৰ বাবে অন্তৰত সেই দুখেই দুখেই থাকি যায় তথাপিও ভগৱানক প্ৰাৰ্থনা কৰোঁ মা দেউতাক সদায় ভালে কুশলে ৰাখক মা দেউতা সদায় ভালে কুশলে থাকক